কিয়ে খাওঁ খাওঁ লাগিছে এতিয়া সঁচা নোৱাৰি ৰাখি থাকিব মেৰা জিভাৰ পানী পৰিছে লেব্ৰাখন বেছি ধুনীয়া মোৰ গম পাইছা না হয়নে গুড মৰ্ণিং এয়া ৰাতিপুৱা মানে আমাৰ যোৱাকালি লিউৰ প্ৰগ্ৰেম হৈ গ'ল আজি ৰাতিপুৱা আলহী বৰ্তমান যোৱা শেষ হোৱাই নাই ৰাতিপুৱা দুজন গ'ল বাগানপাৰাৰ আলহী মানে দূৰৰকেইটা গৈ আছে আৰু এটা দুটাকে ঘৰৰ অৱস্থা নাই ঘৰ নাচাব আৰু এয়া মোৰ ভাইটি তাৰপিছত একদম ঘৰটোৰ অৱস্থা নাই এয়া আইতা মানে আছে আৰু এতিয়া দুপৰীয়া সাজ খাই চব যাব ওলাব তাৰপিছত এনেকৈ ৰ'বক আৰু কি কি চলি আছে সকলো দেখাই আছোঁ তাৰ আগতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ হাই হেল্ল' নমস্কাৰ আকৌ এটা নতুন ভিডিঅ'লৈ আহি গ'লোঁ আপোনালোকৰ মাজলৈকে চ' ভিডিঅ'টো শেষলৈকে চাব বহুত বেছি ভাল পাব বুলি আশা কৰিলোঁ ব'লক এতিয়া মই এটা একদম বস্তু দেখাই দিম যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈ গ'লে তেতিয়া প্লিজ ছাবস্ক্ৰাইব কৰিব 1K হ'বলৈ আৰু 2টা বাকী আছে 1K কৰি দিয়ক সোনকালে চ' দেখাই আছোঁ ৰ'ব ৰাতিপুৱাৰ সাজটো হৈ গ'ল বাৰু চাহ তাহো হৈ গ'ল ভাতো হৈ গ'ল আলু ভাজি আৰু দাইল সেইপিনে এটা এটাকৈ খাই আছে আলু ভাজি দাইল এতিয়া টেঙাৰ পৰ্ব চলিব পূৰা টেঙা খাম হে কি মজা একদম এয়া পেহী মানে কালি গাঁৱৰ ঘৰৰ পৰা হেৰি লৈ আহিছিলে কি কয় এটা বগৰী আৰু এতিয়া আমাৰ নামচেনিমাই আৰু আমাৰ বনৰ একদমতো পকৰি দেখিলে ৰ'বই নোৱাৰে কেনেকৈ ধৰিছে চাচোন একচুৱেলি কি ক'ব সঁচা কথা ক'ব গ'লে মোৰো লোভ লাগি আছে এক পিচ খাওঁৱে নোৱাৰি এতিয়া ধুনীয়াকৈ কাটা চাটা হোৱাৰে চবৰে হাত চকচোন কোনো মানে ৰ'ব পৰা নাই ইমানে মানে এতিয়াতো ভাইটি ওবামা খাম আমি ৰ'দত বহি বহি ধুনীয়াকৈ কিয়ে খাওঁ খাওঁ লাগিছে এতিয়া সঁচা নোৱাৰি ৰাখি থাকিব হয়নে না মানুহৰ লেব্ৰা হাতখনত বেছি ষ্টাইল কৰে নখ দীঘল কৰে মেহেন্দি চেহেন্দি ইমান ধুনীয়াকে লগাই ন লেব্ৰা হাত লক্ষী বগৰীকেইটা যেতিয়া আছিলে মানুহ এইখিনি নদ্ৰা হৈ আছিলে দেই পুৰা সেতিয়া জাগা চা খালি এতিয়া হেমন্ত আৰু মই বহি আছো আইঅ মোৰ গুটিটো খাই দিলাকৰে ৰঙি আছিলে গুটিটো কাম বুলি চালা খালি কৰি দিলে প্লেট গুচি গুচিও নাপালো এই গীতবিলাক এনেকৈ ভৰাই থৈ দিছোঁ এটা ধুনীয়াকৈ ভিডিঅ' বনাই কিনে দেখাম আৰু আমিও চাম বাৰু সময় হোৱা নাই যদি গা মন ভালে থাকে লিউৰ এইখন ডাঙৰ গিফ্ট চাইকেলখন ভাইটি মামাকে দিলে তাৰে চাইকেলখন নহালৈকে বাপৰে শান্তি পোৱা নাছিলে ভৱনত আৰু যেতিয়া অহাৰ পিছতো তাক কাকো নালাগে কোনোবাই মৰমতে কিবা গিফ্ট কৰিলেও সি নলয় খালি দলিয়াই থাকে তাৰ মৰমৰ গিফ্ট আহি গ'ল আমাৰ দুপৰীয়াৰ ভাত পানী মিলি জুলি মাহঁতে ধুনীয়াকৈ বনালে আৰু আমি এনেকৈ তলতে গোটেইগাল বহি লৈছোঁ এয়া মাছে মঙহে যোনে যি পাইছে খাবলৈ চ' এনেকৈ আমি ভাতকেইটা খাওঁ আৰু দেখাইছোঁ ৰ'ব মই কমতে ক'লা হয় আমাৰ আইতা শুনা নাপায় আজি গাড়ী নাই ঘৰত যাব নোৱাৰা সঁচাকৈ এই আইতাকে কল গাখীৰ খাইছে খাই কিনে আমাৰ লিউৰ অৱস্থা নাই কল গাখীৰ খাই একেবাৰে মোৰ ভাত খাই লোৱা এতিয়া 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 মাংস যিমান মাছ মাংস থাকিলে এতিয়া মাংস ভাত নাখায় আৰু কাৰণ কল গাখীৰ দেখোঁ আইতাকৰ পৰা কাঁহী টানি আনি এয়া নিজে কল গাখীৰে দি ভাত খাব লৈছে কল গাখীৰ দেখা পাই চলি এতিয়া মাংস ভাতে দি দাউছে কল গাখীৰৰ চৰকাৰী আৰু আমাৰ যে বাপেক এইপিনে পনীৰ পূৰা বনাই আছোঁ মোটামুটি হ'লেই আৰু পালেং শাক অকণমান কাটি দিছোঁ পিচি দিয়া নাই সেনেকৈ আৰু ইয়াতে চব্জি কাটি থোৱা আছে মিক্স ভেজ তাৰপিছত এইখিনি বনাম তাৰপিছত বাহিৰত মজ্জা খানা বনাই আছে দেখাইছোঁ ৰ'ব চব্জি বহাইছোঁ এতিয়া গৈ আছোঁ বাহিৰলৈকে আমাৰ আলহী যোৱা নাই দেই একদম পূৰা ভৰটোপনীত পুৰা হাঁহ চলি আছে আমাৰ ইয়াত এই পানীয়ে ঢালি দিলা মই অহালৈকে মই ভাবিছোঁ ভাজাৰ পৰা ভিডিঅ' এটা কৰি দেখাওঁ পানীয়ে ঢালি দিলা
এপিনে ৰান্ধনী আমাৰ প্ৰণৱ দাস দাস চাওঁ অকণমান দেখাই দিওঁ দেই হাঁহৰ মাংস পুৰা এতিয়া আলহীৰ কাৰণে এয়া হাঁহৰ মাংস এতিয়া পুৰা উঠলক তাৰপিছতে ভালকৈ দেখাব পাৰিম নেকি মজাকৈ ৰংচঙীয়া হাঁহ যোৱাকালি খোৱা বোৱা ভিডিঅ' কৰা নহ'লে কাৰণ বহুত বেছি ৰাতি হৈ গ'ল হাঁহ বনাই মানে আনি কাটি বাচি আনালৈকে 9টা বাজিছিলে তেতিয়া আৰু বনাই মেলি খাওঁতে মোটামুটি 12টা বাজি গ'ল ভিডিঅ' কৰা নহ'লে মাহঁতেও মানে আবেলি থাকিব কৈ দিলোঁ শ্ব'টোৰ কাৰণে থাকিলে আৰু যিহেতু অলপমান ৰেষ্ট ল'বৰ কাৰণে পৰহিও কষ্ট হৈছে চবৰে এয়া মই দোকানলৈকে আহিলোঁ ভাইটি এটাই থৈ গ'ল দোকানত তাৰপিছত এতিয়া মাহঁত চব যাব এতিয়া আহি আছে খোজকাঢ়ি কাৰণ মই দোকানখন চাফা তাফা কৰোঁ মানে মাহঁত আহিব আৰু যিহেতু কাৰণে এতিয়া মাহঁত আহি আছে লিউ স্কুল গ'ল চ' বেয়া লাগিছে মনটো আজি ভাইটিহঁত মাহঁত চব একেলগে খালি হৈ যাব একদম ঘৰটো দেখাম ৰ'বক আপোনালোকক যদি মাহঁত আহিল মাহঁত যাব আহিলে একদম ধুনীয়াকৈ দোকানখন ফটো উঠালোঁ মই পাহৰিয়ে গৈছিলোঁ দোকানলৈকে আহিলে আহি এতিয়া ৰাতিপুৱা মই দোকানত আহিলোঁ যোৱাকালিৰ পৰা ৰেষ্ট ল'লোঁ চ' সেইটোৰ কাৰণে আজি যাব একদম ৰেডি যাব মানা কৰিলে যায় এইজনী এক নম্বৰ একদম তাৰপিছত বনালোঁ খালোঁ ছোৱালীজনীক অলপমান চালোঁ মন্দিৰ আছে মন্দিৰ যাব লাগিব মন্দিৰত যাব লগা আছে সেইকাৰণে যায় আৰু চবে আছে নাপাব এতিয়া ঘৰখন খালি হৈ গ'ল আৰু আজি গোটেই ভাইটি চাইটি চব বাই বাই দিলে বেয়াও লাগিলে যাব আৰু বাই বাই এনে আমাৰ বুঢ়ীটোক জোকে এনে আমাৰ বুঢ়ীটোক জোকাই আইতাই মানে শুনাও নাপায় আৰু চকুৰেও কমকৈ দেখে চ' সেইটো কাৰণে মাহঁতে পূৰা জোকাই জোকাই লৈ আছে ৰাস্তাই ইফালে দেখাই সিফালে দেখাই আৰু মানে আইতা আৰু মোৰ ঘৰটো চাব বৰ ইচ্ছা আছিলে চ' আজি হেঁপাতো